Swapnanil Das Smart Skimmer. প্রশিক্ষণেরে প্রবঞ্চনার জাল তৰিছে স্বপ্ননীলে প্রশিক্ষণৰ পাছত জিৰোধাত একাউণ্ট খুলিব দিয়ে স্বপ্ননীলে তাৰ পাছত কপি ট্ৰেডিংৰে আৰম্ভ হয় স্মাৰ্ট স্কেমাৰ স্বপ্ননীলৰ লুণ্ঠন হাতিগাঁও থানাত এজাহাৰ দাখিল কৰি স্বপ্ননীল দাসৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগ আশ্ৰাফুল হক নামৰ ভুক্তভোগী স্বপ্ননীল দাসৰ যিটো স্কেম এটো স্মার্ট স্কেম তেও স্মার্ট স্কেমার স্বপ্ননীল দাসে একে সময়তে হাজার হাজার লোকৰ ডিমেট একাউন্ট ট্রেড কৰাৰ অভিযোগ আশ্রাফুল হকৰ এও প্ৰথমতে প্ৰশিক্ষণ দিয়ে প্ৰশিক্ষণ প্ৰথম জালখন হল প্ৰশিক্ষণ প্ৰশিক্ষণ দিয়ার যেতিয়া মানুহখিনি প্ৰশিক্ষণ লয় তেতিয়া তেও নতুন মানুহখিনি কোট একাউন্ট খুলিব লাগিব হেতু তেও নিজে ইনস্ট্রাকশন দিয়ে জিরো ডাট আনসকলৰ টেলিগ্ৰামৰ দৰে ছ'চিয়েল মিডিয়াৰ এপৰ জৰিয়তে অপচন বাই কৰিবলৈ স্বপ্ননীল দাসে কল দিয়াৰ অভিযোগ আশ্রাফুল হকৰ প্ৰশিক্ষণৰ পাছত স্বপ্ননীলে প্ৰশিক্ষাৰ্থীক ইনডেক্সৰ অপচনত বাই কৰাৰ পৰামৰ্শ দিয়াৰ অভিযোগ আশ্রাফুল হকৰ এক লাখ টকা মূলধন থাকিলে প্ৰতিদিনে ন হাজাৰ টকাৰ লাভ হ'ব বুলি স্বপ্ননীলে টোপ দিয়াৰো অভিযোগ আশ্রাফুল হকৰ কিমান টকা ইনভেষ্ট কৰিলে কিমান টকা প্ৰফিট পাব মোক কৈছিলে মোৰ সময়ত যে যদি আপোনাৰ হাতত এক লাখ টকা কেপিটেল আছে তেতিয়াহ'লে আপুনি দিনত ন হাজাৰ টকা প্ৰফিট কৰিব পাৰিব দেশৰ ভিন্ন প্ৰান্তৰ একাধিক প্ৰবঞ্চকৰে স্বপ্ননীলৰ পোনপটীয়া যোগাযোগ থকাৰ সন্দেহ কৰিছে আশ্রাফুলে অপচন বাই কৰি গুৱাহাটীৰ ক্লায়েণ্টৰ লোকচান হোৱা ধন পোনে পোনে প্ৰবঞ্চক চক্ৰৰ ডিমেট একাউণ্টত সোমোৱাৰো সন্দেহ আশ্রাফুল হকৰ সেই মানুহখিনিক নতুন এটা নতুন এখন জালত পেলাই কপি ট্ৰেডিং যিটো ৰবটিক চিষ্টেমৰ জৰিয়তে মাল্টিপল ডিমেট একাউণ্ট তাতে এটা দুটা দহটা বিছটা হাজাৰটাও হ'ব পাৰে সেই তেওঁৰ ৰবটিক চিষ্টেমত তেওঁ জড়িত কৰাই লয় জড়িত হোৱাৰ পিছত তেওঁৰ ডিমেট একাউণ্টটোত বা লক্ষ্যজিৎ দাস নামৰ এজন এটা ডিমেট একাউণ্ট তেওঁৰ আছিলে মই দেখিছিলোঁ এদিন আৰু স্বপ্ননীল দাস নামৰো আছিলে সেই একাউণ্ট কোনটো একাউণ্টত তেওঁ জড়িত কৰিছে মই নাজানো সেই ৰবটিক চিষ্টেমটোত তেতিয়া হাজাৰজন হাজাৰটা ডিমেট একাউণ্ট তেওঁ হেণ্ডলিং কৰিব পাৰে 17 লাখ টকা লোকচান হোৱাৰ পাছত এনে একাধিক অভিযোগেৰে হাতীগাঁও থানাত এজাহাৰ দাখিল কৰাৰ পাছতে স্বপ্ননীলৰ সমৰ্থকে হত্যাৰ ভাবুকি দিয়াৰ অভিযোগ আশ্রাফুল হকৰ ভাবুকিৰে সেও মনাব নোৱাৰি স্বপ্ননীলৰ একাংশ সাংগু পাংগুৱে ধনৰ টোপ দিছে হেনো আশ্রাফুলক স্বপ্ননীলৰ টিপছ লৈ 17 লাখ টকা লোকচান হোৱা বুলি দাবী কৰা আশ্রাফুলক 34 লাখ টকা দিয়াৰ টোপ দি এজাহাৰ উঠাই লোৱাৰ বিননি দিছে হেনো একাংশ লোকে মানে মোৰ অভিযোগ প্ৰত্যাহাৰ কৰিবলৈ কৈছে আৰু মোক মানে হত্যা কৰিম বুলি কৈছে ৰাস্তাত ওলালে বা ধৰি লৈছোঁ যিকোনো যেতিয়াই লগ পায় তেতিয়াই মোক তেওঁলোকে মাৰি পেলাম বুলি কৈছে মানে প্ৰাণনাশৰ ভাবুকি দিছে আৰু আজি মোক ৰাতিপুৱা এজন ব্যক্তিয়ে ফোন কৰি পেলাই তেওঁৰ মই অনা অভিযোগটো প্ৰত্যাহাৰ কৰিবলৈ কৈছে আৰু তাৰ বিনিময়ত তেওঁ মই যিমানখিনি টকাৰ অভিযোগ আনিছিলোঁ 17 লাখ টকাৰ সেই 17 লাখ টকাটো দিম বুলি কৈছে লাগিলে তাৰ দুগুণ পইচা দিম বুলি মোক কৈছে দীপাংকৰ বৰ্মন আৰু বিশাল ফুকনতকৈও স্বপ্ননীল দাস ওপৰত বুলি মন্তব্য প্ৰকাশ কৰি কোনো কাৰণতে এজাহাৰ উঠাই নোলোৱাৰ হুংকাৰ দিছে আশ্রাফুল হকে মই এইটো একচেপ্ট কৰা নাই নকৰোঁ মই আৰু মোক মৃত্যুৰ ভাবুকি দিছে মই সেইটোক প্ৰত্যাহ্বান জনাইছোঁ যে মোক বেছিতে বেছি কি কৰিব মাৰিবহে পাৰিব মোক হত্যা কৰিব কৰক কিন্তু মোৰ মৃত্যুৰ কাৰণে হাজাৰ হাজাৰ মানুহৰ টকা পইচা বাচি গ'ল দুখীয়া মানুহৰ হাতীগাঁও থানাত এজাহাৰ তৰি আশ্রাফুল হকে উত্থাপন কৰা এনে অভিযোগে নিশ্চিতভাৱে বিপদত পেলাব পাৰে স্বপ্ননীল দাসক বিনীশী কুমাৰ ডেকাৰ সৈতে প্ৰিয়প্ৰত গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ